নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল তোমালোক সকলোকে আমাৰ একাডেমীৰ অন্য এটা ভিডিঅ' ক্লাছলৈ আন্তৰিক স্বাগতম জনাইছোঁ আৰু তোমালোক সকলোকে ভিডিঅ'টোৰ আৰম্ভণিতে মেট্ৰিক পৰীক্ষাৰ আন্তৰিক শুভেচ্ছা আৰু অভিনন্দন জ্ঞাপন কৰিছোঁ আশা কৰোঁ তোমালোকৰ HSLC এক্সাম ভাল হয় আৰু তোমালোকৰ প্ৰত্যেকজন ষ্টুডেণ্টেই যাতে ভাল ধৰণে পাছ কৰে ফাৰ্ষ্ট ডিভিজন পাই ভাল এখন কলেজত যাব পাৰে আমি তাকেই আশা কৰিছোঁ ভাইটি ভণ্টিসকল আজিৰ এই ভিডিঅ'টো মাত্ৰ আমি ইংলিছ মিডিয়ামৰ ষ্টুডেণ্টছখিনিৰ কাৰণে নিৰ্মাণ কৰিছোঁ আৰু যিসকল তোমাৰ আছামিজ মিডিয়ামৰ পৰা বিলং কৰা তোমালোকে চাওঁ বুলি ক'লেও পাৰিবা স্পেচিয়েলি যিসকল ছাত্ৰ ছাত্ৰী ইংৰাজী মাধ্যমত পঢ়ি আছে তেখেতলোকৰ আছামিজ ছাবজেক্টটো অলপমান টান হয় কিয়নো তেখেতলোকে যিহেতু গোটেইখিনি বস্তু গোটেইখিনি কিতাপ ইংৰাজীতে পঢ়িবলগীয়া হয় তাৰ এক্সপ্লেনেশ্যনটো ইংৰাজীতে পায় তেখেতলোকৰ আছামিজ ছাবজেক্টটো অলপমান পঢ়িবলৈ টান লাগে কিন্তু তোমালোকে বাকীবিলাক ছাবজেক্টত 99 পায় আছামিজ ছাবজেক্টত যদি তোমালোকে 20ও পাই যোৱা ন তোমালোকে কিন্তু এক্সাম ফৰ্মত ফেইল কৰি যাবা কিয়নো আছামিজটো আমাৰ MIL লেংগুৱেজৰ ভিতৰত পৰে অৰ্থাৎ মডাৰ্ণ ইণ্ডিয়ান লেংগুৱেজত পৰে গতিকে তোমালোকৰ যিসকলে ইংৰাজী মিডিয়ামৰ পৰা ভিডিঅ'টো চাই আছা তোমালোকে আজি সম্পূৰ্ণ শেষলৈকে চাবা 5 মিনিট চলিয়ে তোমালোকক দুটামান কথা বুজাবলৈ আছিলে সব ভাইটি ভণ্টিসকল তোমালোকৰ বৰগীত জিকিৰ প্ৰশস্তি মই অসমীয়া আৰু দৃষ্টান্ত এই পদ্যাংশৰ এই 5টাৰ ভিতৰৰ যিকোনো এটাৰ পৰা তোমালোকৰ পৰীক্ষাত সামাৰী ৰাইটিং অৰ্থাৎ মূল ভাৱ লিখা পৰীক্ষাত 101% আহিবই এটা কথাটো হৈছে কোনটোৰ আহিব বৰগীতৰ আহিব নে জিকিৰৰ আহিব নে প্ৰশস্তিৰ আহিব নে মই অসমীয়াৰ আহিব নে দৃষ্টান্তৰ আহিব কোনেও নাজানে ইভেন ময়ো নাজানো ওকে সো তোমালোকে যদি এতিয়া বৰগীতৰ সাৰাংশটো মুখস্থ কৰি থৈ যোৱা যদি পৰীক্ষাত গুচি আহে প্ৰশস্তি নতুবা দৃষ্টান্ত তোমালোকে কি কৰিবা গতিকে তোমালোকৰ যিসকল ছাত্ৰ ছাত্ৰীয়ে মুখস্থ বিদ্যাটোত এতিয়াও পঢ়ি আছা তোমালোকে মুখস্থ কৰি এতিয়াও তোমালোকে পঢ়িব বিচাৰা নতুবা পঢ়ি আছা তোমালোকে সেই পদ্ধতিটো অতি সোনকালে সলনি কৰি লোৱা কিয়নো তোমালোকে মুখস্থ কৰি পঢ়িলে তোমালোকৰ প্ৰবলেমটো ইয়াত হ'ব উদাহৰণস্বৰূপে পৰীক্ষাৰ কাৰণে চাই গলা বৰগীত আহি গল জিকিৰ পৰীক্ষাৰ কাৰণে চাই গলা মই অসমীয়া আহি গল প্ৰশস্তি এতিয়া তোমালোকে যদি নুচুৱাটো গুচি আহে তোমালোকে কেনেকৈ কৰিবা হেতুটো নেক্সট ইম্পসিবল হ'ব হেতু কাৰণে তোমালোকে ভাল ধৰণে বিষয়বস্তুবিলাক বুজি পাব লাগিব বুজি পোৱাৰ পৰৱৰ্তী পৰ্যায়তহে তোমালোকে এই এনেকুৱা ধৰণৰ যেতিয়া সাৰাংশ লিখিবলৈ পৰীক্ষাত আহিব তোমালোকে লিখিব পাৰিবা আৰু আমাৰ ফালৰ পৰা আমি আলোচনা একাডেমী এডুকেশ্যনে তোমালোকৰ বাবে এবছৰ দিন সময় আমি খৰচ কৰি তোমালোকৰ কাৰণে আছামিজ সাবজেক্টৰ কমপ্লিট এটা কোৰ্স বনাই থৈছো য'ত তোমালোকক প্ৰত্যেকটো লেসন শুদ্ধ অসমীয়াত যেটো অসমীয়া নেকি তুমি মই বুজি পাওঁ অৰ্থাৎ আমি দুটা ভাগত আমি যিকোনো এটা বস্তু বুজি পাওঁ এটা হৈছে থিওৰিটিক্যালি আৰু এটা হৈছে প্ৰ্যাকটিক্যালি এতিয়া থিওৰিটিক্যালি তোমালোকে যেতিয়া বস্তুটো বুজিব যাবা তেতিয়া হয়তো তোমালোকৰ বুজাত প্ৰবলেমো হ'ব পাৰে গতিকে তোমালোকে ব্যৱহাৰিক জীৱনত তাৰ অৰ্থ কি উদাহৰণস্বৰূপে বৰগীতটোত ব্যৱহাৰিক জীৱনত তাৰ অৰ্থ কি বৰগীতটোত কি কৈছে নতুবা প্ৰশস্তিত কবিয়ে কাক প্ৰশস্তি কৰিছে দৃষ্টান্তৰ কবিতাটোত কবিয়ে কেনেকুৱা ধৰণৰ ছবিৰ তেখেতে দাঙি ধৰিছে সেইখিনি কথা যদি তোমালোকে নিজে বুজি পাই যোৱা তোমালোকৰ পৰীক্ষাত যেনেকুৱা ধৰণৰ পৰীক্ষাত প্ৰশ্ন নাহক লাগে তোমালোকে যদি লেসনটো বুজিব লেসনটো যদি ভাল ধৰণে বুজি পাই যোৱা পৰীক্ষাত তাৰ আনসাৰটো কৰিব পাৰিবা তোমালোকৰ যিসকল ছাত্ৰ ছাত্ৰীয়ে ইংৰাজী মিডিয়ামৰ পৰা বিলং কৰা তোমালোকৰ বাবে আমাৰ একাডেমীত তোমালোকৰ যেটো আছামিজৰ কোৰ্স আছে কোৰ্সটোত তোমালোকক প্ৰত্যেকটো লেসন উদাহৰণস্বৰূপে ইয়াতে বৰগীত জিকিৰ মানে পদ্যাংশ গদ্যাংশ আকৌ পদ্যাংশ গদ্যাংশ মানে গ্ৰুপ A আৰু গ্ৰুপ B এই দুইটা খণ্ডৰে তোমালোকৰ প্ৰত্যেকটো লেসনৰ এক্সপ্লেনেশনস আছে উদাহৰণস্বৰূপে এতিয়া বিখ্যাত যোগ আমাৰ ইংৰাজী মিডিয়ামৰ যিখিনি ল'ৰা ছোৱালী কিয়নো আমি আমাৰ একাডেমীত বৰ্তমান সময়ত আমি 75,000 ল'ৰা ছোৱালীক পঢ়াইছো 75,000 ষ্টুডেণ্টে আমাৰ এইটো কোৰ্স মানে কৰিছে আছামিজৰ কোৰ্সখিনি কৰিছে 2023 চনৰ এপ্ৰিল মাহৰ পৰা এতিয়া বিখ্যাত যুগ বহুত টান পাই ল'ৰা ছোৱালীবিলাকে মোক কয় যে ছাৰ বিখ্যাত যুগৰ কথাবিলাক বুজিয়ে নাপাওঁ বিখ্যাত যুগতনো ভদ্ৰভাৱে কি কৈছে বিখ্যাত যুগৰ অৰ্থই বুজি নাপাওঁ স্কুলত বুজালে বুজি নাপাওঁ এতিয়া বিখ্যাত যুগৰ যদি অৰ্থটো বুজি নোপোৱা তোমালোকে তাৰ আনসাৰবিলাক কেনেকৈ কৰিবা মুখস্থ কৰি যাবা নেকি পৰীক্ষাত সেইবিলাক আনসাৰ কৰিবৰ কাৰণে তোমালোকে এটা কথা নিজে অনুভৱ কৰা অবজাৰ্ভ কৰা ইয়াত কিমানটা লেসন আছে 16টা লেসন আছে প্ৰত্যেকটো লেসনৰ যদি প্ৰশ্ন মুখস্থ কৰিব যোৱা এটো জানো তোমালোকৰ কাৰণে সম্ভৱ হ'ব এটো অসম্ভৱ কথা কিয়নো ভাইটি ভণ্টিসকল এটা কথা সদায় মনত ৰাখিবা যিকোনো এটা কথা মুখস্থ কৰাতকৈ বেছি উজু হৈছে কথাটো বুজি পোৱা এতিয়া যিসকলে বুজি নাপায় সেইসকলেহে তোমাৰ মুখস্থ কৰিব যায় কথাটো বুজি পাইছা নে গতিকে যদি তোমালোকে মুখস্থ কৰিব যোৱা ন তোমালোকৰ কাৰণে এটো পসিবল নহয় মানে এনেকুৱা নহয় যে কি তোমালোকে গুটেখিনি মুখস্থ কৰি পেলা বা ভাতৰ চয় আমি যি ধৰণে অসমীয়া ভাষা মানে ভাতৰ চয় মুখত ফুটি যায় ন আমি শিকাই দিলে ক'ব পাৰে যে ঠিক তেনেকুৱা ধৰণে তোমালোকে সেই ভাতৰ চয় নিচিনা যে মুখস্থ কৰিবা হেতু নেক্সট ইম্পসিবল হয় গম পাইছা নে তো হেতু কাৰণে তোমালোকৰ যিসকল ছাত্ৰ ছাত্ৰী আগ্ৰহী হোৱা আমাৰ
টোটেল SSLC যিটো সেবাৰ কোৰ্সটোৰ প্ৰাইচ আছিলে 1000 rupees 1000 টকা আছিলে তোমালোকৰ এবছৰ কাৰণে কিয়নো এতিয়া তোমালোকৰ এবছৰ দিন যেহেতু তোমালোকৰ হাতত নাই বৰ্তমান সময়ত মাত্ৰ তোমালোকে 399 rupees পে কৰি অৰ্থাৎ 400 টকা পে কৰি তোমালোকে আসামিছৰ কমপ্লিট কোৰ্সটো কৰিব পাৰিবা আৰু তোমালোকৰ কিছুমান ষ্টুডেণ্টে বৰ্তমান এনেকৈ ভাব পৰা যে দাদা বৰ্তমান এখন আমাৰ হাতত সময় নাই আমি এতিয়া কেনেকৈ পঢ়িম কেনেকৈ আমি অনলাইন ক্লাছ কৰিম সেইটো কথা নহয় তোমালোকে যদি ঘৰত বৰ্তমান থ্ৰ ৰিডিং কৰি যিসকলে বেছিভাগেতো বৰ্তমান ঘৰত থ্ৰ ৰিডিং কৰি আছে অৰ্থাৎ মানে মুখে মুখে পঢ়ি নিজে মানে সেলফ ষ্টাডি কৰি আছে এতিয়া তোমালোকে যদি বৰ্তমান এটা বৰগীত উদাহৰণস্বৰূপে মন কৰা আমাৰ ক্লাছবিলাকৰ ষ্ট্ৰাকচাৰটো কেনেকুৱা ধৰণৰ হয় অলপ চাই ল'বা অকণমান সময় মিলে ক্লাছটো সম্পূৰ্ণ শেষলৈকে চাই ল'বা অ'কে এটা বৰগীতটোত শ্ৰী শ্ৰী মাধৱদেৱে কি কথা বুজাইছে হৰি হেৰৰে বা পখিলো হৰণে নেৰিবা মাধৱ মোক জীৱনে মৰণে এতিয়া তোমালোকক আমি এনেকুৱা ধৰণে তোমালোকৰ মোবাইলটো নতুবা তোমালোকৰ কম্পিউটাৰটো লেকচাৰবিলাক প্লে হৈ থাকিব তোমালোকে চাই চাই নিজৰ ফালৰ পৰা তোমালোকে এটা বুজনি ল'ব পাৰিবা অৰ্থাৎ বৰ্তমান তোমালোকে ৰিভিজনৰ ক্লাছ কেইটা অৰ্থাৎ পুনৰাবৃত্তি তোমালোকে কৰিব পাৰিবা আৰু ডেইলি বেচিছত যদি তোমালোকে 2 ঘণ্টাও দিয়া খুব বেছি এসপ্তাহত তোমালোকৰ কমপ্লিট কোৰ্স ৰিভিজন হৈ যাব কমপ্লিট সিলেবাস তোমালোকৰ শেষ হৈ যাব মানে গোটেই সিলেবাসখন তোমালোকৰ শেষ হৈ যাব এসপ্তাহৰ ভিতৰত যদি তোমালোকে ডেইলি 2 ঘণ্টাকে যদি আমাক দিব পাৰা গম পাইছানে কথাটো গতিকে যেহেতু আমাৰ ক্লাছখিনি প্ৰি ৰেকৰ্ডেড থাকে গতিকে ঘৰত যেতিয়া পঢ়ি থাকিবা পঢ়ি থকাৰ সময়ত তোমালোকে পঢ়িও থাকিলা ক্লাছটো চাইও থাকিলা লগতে ক্লাছটো চোৱাৰ লগতে তোমালোকে এফালৰ পৰা লিখিও গলা আমি এতিয়া এই লেসনটো যদি তোমালোকক বুজাই দিওঁ বুজোৱাৰ পিছত তোমালোকৰ এই প্ৰশ্নখিনি তোমালোকৰ উত্তৰকেইটা কৰিবলৈ তোমালোকৰ ইজি হ'ব হয়নে আৰু আমি তোমালোকক এটা তোমালোকৰ যিখিনি আসামিছৰ ক্লাছেছ আছে ক্লাছেছখিনিত এটা বস্তু মন কৰিবা তোমালোকৰ 3টা ক্লাছ থাকে টোটেল কিমানটা ক্লাছ থাকে 3টা ক্লাছ এটা ক্লাছত আমি কমপ্লিট আন্ডাৰষ্টেণ্ডিংটো দিওঁ কমপ্লিট ইয়াত সামাৰিটো আমি কওঁ 2 নম্বৰ ক্লাছটোত আমাৰ ফালৰ পৰা বুজোৱা হয় কুৱেশ্যন আনসাৰখিনি আৰু 3 নম্বৰ ক্লাছটোত বুজোৱা হয় পৰীক্ষাৰ কাৰণে ইম্পৰ্টেণ্ট প্ৰশ্নখিনি গতিকে সেই ষ্ট্ৰাকচাৰ যদি তোমালোকে ফলো কৰা এটা লেসনত খুব বেছি তোমালোকৰ 1 ঘণ্টা 1 আৱাৰ তোমালোকৰ এটা লেসনৰ ৰিভিজন হৈ যাব গতিকে তোমালোকে যদি ভাল ধৰণে ষ্টাডি কৰো বুলি ভাবা খুব বেছি 3 4 5 দিন 6 দিন ধৰা তোমালোকে কমপ্লিট সিলেবাসখন তোমালোকে শেষ কৰিব পাৰিবা ঠিক আছে সো গতিকে যিসকল ছাত্ৰ ছাত্ৰী আগ্ৰহী হোৱা মাত্ৰ 399 rupees হয় তোমালোকে আৰু এটো পইচা এটো কাৰণে দিব লাগিব বিকজ আমি এবছৰ দিন লগাইছো তোমালোকৰ এই গোটেই কোৰ্সটো বনাবৰ কাৰণে গতিকে হেতু কাৰণে তোমালোকৰ পৰা তো আমি নললে আমি কৰ পৰা লম এই এবছৰ দিনত 365 দিনত 365 ডেজত আমি যিমানখিনি মেন পাৱাৰ আমি ইউজ কৰিছো আমি যিমান মানুহক মাতি আনিছো কাম কৰিবৰ কাৰণে কুৱেশ্যন আনসাৰ বনাবৰ কাৰণে যিজন টিচাৰক মাতি আনিছো তেখেতক আমি পে কৰিবলগীয়া হয় কথাটো গম পাইছা নে সো হেতু কাৰণে তোমালোকৰ পৰাই আমি এমাউণ্টটো ল'ব লাগিব মানে ইয়াত কোনো বিকল্প নাই আমাকতো চৰকাৰে ফাণ্ড নকৰে ন যে চৰকাৰে আমাক মাহে মাহে লাখ টকা দি আছে আমি তোমালোকৰ কাৰণে এইবিলাক কৰি আছো হেতু পসিবল নহয় মানে গম পাইছা না চৰকাৰে এইবিলাক বস্তু ফাণ্ড নকৰে ওকে সো তোমালোকৰ যিসকলৰ সামৰ্থ্য আছে সামৰ্থ্য নথকা সকলক মই কোৱা যিসকলৰ সামৰ্থ্য আছে যদি বিচৰা মই এইটো ফোৰ্স কৰা নাই যে এইটোৱে লোৱা বুলি নহয় যদি তোমালোকে বিচৰা মাত্ৰ 399 মানে 400 rupees পে কৰি তোমালোকে কোৰ্সটোত এনৰোল কৰিব পাৰিবা আৰু কোৰ্সটোত এনৰোল কৰিবৰ কাৰণে এই যেটো নাম্বাৰ দেখিছা নাম্বাৰটোত মেছেজ কৰিব পাৰা আমাক ডাইৰেক্টলি নতুবা ফোন কৰি কোৰ্সটোত এনৰোল কৰিব পাৰিবা ডাইৰেক্টলি ক্লাছৰ লিংকছ হোৱাটছএপতে পাই যাবা ক্লাছৰ নোটছ হোৱাটছএপতে পাই যাবা য'ত তোমালোকে নিজে ৰিভিজন কৰিব পাৰিবা থ্যাংক ইউ সো মাচ যদি কিবা বুজি নাপালা ক্লাছ ভিডিঅ'টো তেনেহ'লে কমেন্ট সেকশনত সুধিবা আমি তোমালোকক প্ৰত্যেকটো কমেন্টৰে ৰিপ্লাই কৰিম